Hey guys, চাওক আজি মই আপোনালোকৰ কাৰণে লৈ আছো গুৰুত্বপূৰ্ণ এটা ভিডিঅ' য'ত নেকি আজি আপোনালোকৰ লগত মই আলোচনা কৰিম আপোনালোকে অনলাইন যোগে আপোনাৰ হাতত থকা এন্ড্ৰইড ফোনটোৰ সহায়ত কেনেকৈ আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ বা বাৰ্থ চাৰ্টিফিকেটখন এপ্লাই কৰিব পাৰিব অনলাইনৰ যোগেদি আৰু সেই বাৰ্থ চাৰ্টিফিকেটখন আপুনি কেনেকৈ পাৰমিশন ওলাই পাৰে হস্পিটেলৰ পৰা একেবাৰে বিনামূলীয়াকৈ আপুনি কেনেকৈ আপোনাৰ জন্মৰ চাৰ্টিফিকেটখন বা জন্মৰ প্ৰমাণপত্ৰখন কেনেকৈ আপুনি উলিয়াই আনিব পাৰিব আজিৰ এইটো ভিডিঅ'ত মই সবিশেষ আলোচনা কৰিম কোনটো ৱেবছাইটত গৈ পালে কেনেকৈ এপ্লাই কৰিব লাগিব কিমান টকা ফিজ দিব লাগিব কি নথিপত্ৰৰ দৰকাৰ হ'ব বা প্ৰয়োজন হ'ব কেনেকৈ সেই নথিপত্ৰবিলাক যোগাৰ কৰিব এফিডেভিট লাগিব নেকি যদি লাগে কেনেকৈ আনিব কোনটো এফিডেভিটৰ প্ৰয়োজন বাৰ্থ চাৰ্টিফিকেটৰ কাৰণে মই আজিৰ এইটো ভিডিঅ'ত সবিশেষ জনাবলৈ আপোনালোকক চেষ্টা কৰিম চাওক ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক হে গাইস ওয়েলকাম বেক টু মাই চেনেল ইউসুফ আপডেটৰ নতুন এটা ইনফৰ্মেটিভ তথা খুবেই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ' লৈ আপোনালোকক মই পোনপ্ৰথমে স্বাগতম জনাইছোঁ চাওক আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আহিছোঁ খুবেই গুৰুত্বপূৰ্ণ টপিক এটাৰ ওপৰত য'ত নেকি আজি আলোচনা কৰিম জন্মৰ প্ৰমাণপত্ৰ আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব হেতু অনলাইনৰ মাধ্যমত চাওক ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব আপোনাৰ মোবাইলত থকা বা আপোনাৰ হাতত থকা এন্ড্ৰইড ফোনটোত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব লাগিব মই মোৰ মোবাইল ফোনৰ গুগল ব্ৰাউজাৰটো ওপেন কৰি লৈছোঁ আৰু এইটো ব্ৰাউজাৰত আহি পেলাই আপুনি সিম্পলি সাৰ্চ কৰিব লাগিব ই ডিস্ট্ৰিক্ট আসাম বুলি ঠিক আছে ই ডিস্ট্ৰিক্ট আসাম বুলি সাৰ্চ কৰি পেলাই তাত আপুনি লগইন আইডি আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডেৰে লগইন কৰি ল'ব লাগিব ঠিক আছে তাৰ পিছত আপুনি কেনেকৈ আবেদন কৰিব মই সবিশেষ এইটো ভিডিঅ'ৰ মাধ্যমত দেখাই দি আছোঁ আৰু যদি আপোনাৰ হাতত ই ডিস্ট্ৰিক্টৰ আইডি বা পাছৱৰ্ড নাই তেনে ক্ষেত্ৰত আপুনি কেনেকৈ আবেদন কৰিব সেইটো কথা মই ভিডিঅ'টোৰ শেষত জনাবলৈ চেষ্টা কৰিম সো ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক চাওক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ আপুনি যদি মোৰ এইটো চেনেলত আজি পোনপ্ৰথমৰ কাৰণে ভিডিঅ' চাইছে বা নতুনকৈ ভিজিট কৰিছে চেনেলটো অনুগ্ৰহ কৰি চেনেলটো এতিয়া তলৰ পৰা সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব যাতে মই আপলোড দিয়া পৰৱৰ্তী সময়ত প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যনৰ সৈতে আপোনাক লগ পাওঁ সো আহক পলম নকৰাকৈ মূল ভিডিঅ'লৈ আগবাঢ়িছোঁ চাওক আপুনি সিম্পলি কি কৰিব আপোনাৰ গুগলৰ সাৰ্চ বাৰত আহি টাইপ কৰিব ই ডিস্ট্ৰিক্ট আসাম বুলি সিম্পলি চাওক ই ডিস্ট্ৰিক্ট আসাম এনেকৈ লিখিবলৈ আপুনি সিম্পলি সাৰ্চ কৰি দিয়ক সাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত যেটো এটা ইন্টাৰফেস খোল খাব এটো ইন্টাৰফেসত আহি আপুনি সিম্পলি চাওক লগইনত এনেকৈ ক্লিক কৰি দিব সিম্পলি চাওক আপুনি এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস দেখা পাব ইয়াত আপোনাৰ ইমেইল এড্ৰেছ আৰু ইউজাৰ নেম বা স্ক্ৰিন নেম বিচাৰিছে নেক্সট আপুনি লগইন কৰিব লাগিব চাওক মই মোৰ ইউজাৰ নেম আৰু স্ক্ৰিন নেম দি পেলাই লগইন কৰি লৈছোঁ আপুনি আপোনাৰ ইমেইল এড্ৰেছ বা ইউজাৰ নেম আৰু স্ক্ৰিন নেম দি পেলাই লগইন কৰি ল'ব সিম্পলি চাওক যেতিয়া নেকি আপুনি এনেকৈ লগইন বাটনটোত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহি যাব ইয়াত সিম্পলি আপুনি সেভ কৰি ল'ব পাৰিব ইউজাৰ নেম আৰু পাছৱৰ্ডটো এনেকৈ সেভ কৰি ল'ব নেক্সট আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস খোল খাই যাব এইটো ইন্টাৰফেসত আহি পেলাই সিম্পলি আপুনি কি কৰিব 3 ডটত ক্লিক কৰি আপোনাৰ পেজটো ডেস্কটপ সাইড কৰি ল'ব পাৰে মোৰ পেজটো ডেস্কটপ সাইড অলৰেডি হৈ আছে তথাপি আপোনালোকক দেখাই দিছোঁ কেনেকৈ কৰি ল'ব লাগিব ঠিক আছে ইয়াৰ পিছত সিম্পলি আপুনি কি কৰিব আপুনি যেটো দেখা পাইছে সাৰ্চ ই ফৰ্মছ বাই টাইটেল সিম্পলি চাওক সিলেক্টত এনেকৈ ক্লিক কৰি দিব সিলেক্টত ক্লিক কৰাৰ লগে লগে আপুনি যেটো কাৰণত যেটো ফৰ্ম আপোনাক লাগে কোনটো সাৰ্ভিস আপুনি ই ফৰ্ম আসাম বা ই ডিস্ট্ৰিক্ট আসামৰ পৰা ল'ব বিচাৰিছে হেতু আপুনি ইয়াত সাৰ্চ কৰিব পাৰিব চাওক আপোনাক লাগে ডিলেড বাৰ্থ চাৰ্টিফিকেটৰ পাৰমিশন ঠিক আছে চাওক আপুনি সিম্পলি এনেকৈ লিখি দিয়ক ডিলেড চাওক ইয়াত আহি গৈছে পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশন আপনি সিম্পলি পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশনত এনেকৈ ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে চাওক আপুনি ৰাইট সাইডত এৰো আইকন এটা দেখা পাইছে য'ত লিখা আছে গো বুলি আপুনি সিম্পলি এনেকৈ গোত ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত নতুন এটা ইন্টাৰফেস এনেকুৱাকৈ খোল খাই যাব এইটো ইন্টাৰফেসত আহি চাওক আপুনি দেখা পাইছে পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশন ডিস্ট্রিক্ট এডমিনিষ্ট্ৰেশ্যন পারমিশন ফর ডিলেড বার্থ রেজিস্ট্রেশন এপ্লাই অনলাইন বুলি আছে আপুনি নিশ্চয় দেখা পাইছে এপ্লাই অনলাইন বুলি কোড আছে সিম্পলি চাওক আপুনি কি কৰিব এপ্লাই অনলাইনত আপুনি ক্লিক কৰি দিব লাগিব ঠিক আছে সিম্পলি আপুনি এই অনলাইন অপশনটো এনেকৈ ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ নতুন এটা ইন্টাৰফেস খোল খাই গৈছে চাওক ইয়াত আহি আপুনি সিম্পলি চাওক সাবমিট ফৰ্মছ বুলি এটা অপশন পাব আপুনি সিম্পলি সাবমিট ফৰ্মছত ক্লিক কৰি দিয়ক সিম্পলি চাওক যেতিয়া নেকি আপুনি সাবমিট ফৰ্মছত ক্লিক কৰি দিব এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আপুনি দেখা পাব সিম্পলি চাওক এই ইন্টাৰফেসটোত আহি আপুনি কি কৰিব ইয়াত চাওক পোনপ্ৰথমে আপুনি আপোনাৰ ল্যাঙ্গুৱেজ অফ দা সাৰ্টিফিকেট আপোনাৰ সাৰ্টিফিকেটৰ ল্যাঙ্গুৱেজটো আপুনি সিলেক্ট কৰি ল'ব লাগিব সিম্পলি চাওক মই সিলেক্ট কৰি লৈছোঁ ইংলিছ বুলি নেক্সট চাওক
ইয়াত আছে PFC CHC ইউজাৰ ID চাওক এনেকৈ এটা নাম্বাৰ আহিব নেক্সট চাওক আপুনি সিম্পলি তলত আহিব এপ্লিকেন্ট নেম বুলি এটা অপচন দেখা পাইছে এপ্লিকেন্ট নেম ইয়াত কাৰ নাম হ'ব এই বস্তুটোত বহুতেই ভুল কৰে ধৰি লওক আপুনি আপোনাৰ কাৰণে বাৰ্থ সাৰ্টিফিকেট বনাই আছে এটা এপ্লিকেন্ট আপুনি নহয় আপোনাৰ কাৰণে কোনোবা বেলেগ এজন এপ্লিকেন্ট হ'ব লাগিব হেজন মোস্ট প্ৰবাবলি ফাদাৰ্স হলে ভাল হয় মাদাৰ্স হলে ভাল হয় বা যদি ফাদাৰ্স মাদাৰ্স নাই আপুনি আপোনাৰ ডাঙৰ ককাইক দিব পাৰিব ঠিক আছে ইয়াত মই ধৰি লৈছো XYZ কোনোবা আপোনাৰ ফাদাৰ্স নেম ইয়াত দি দিছো ঠিক আছে ওকে মই আপোনালোকক দেখুৱাই দিয়াৰ কাৰণে জাস্ট বুজাই দিয়াৰ কাৰণে মই ফৰ্মখন ফিল আপ কৰি আছো মোৰ বাৰ্থ সাৰ্টিফিকেট বনাবলগীয়া নাই ইয়াৰ পিছত এপ্লিকেন্টৰ মোবাইল নাম্বাৰ দিব ঠিক আছে ইয়াত যিকোনো এটা মোবাইল নাম্বাৰ আপোনাৰ যেটো মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপুনি কি কৰিব আপোনাৰ লগত যিজন এপ্লিকেন্ট হয় সেই এপ্লিকেন্টৰ ৰিলেশনটো কি সেই ৰিলেশনটো আপুনি তলত মেনশন কৰিব লাগিব ঠিক আছে নিশ্চয় বুজি পাই আছে ইয়াত চাওক কৈছে ৰিলেশন উইথ নিউবৰ্ন এতিয়া আপুনি সেই যিজন এপ্লিকেন্টে এপ্লাই কৰি আছে যাৰ কাৰণে এপ্লাই কৰিছে তেও কি হয় ধৰক লৰা হয় সো সিম্পলি ইয়াত সান বুলি লিখিব সব ইয়াত সান বুলি আছে হল ইয়াৰ পিছত এপ্লিকেন্টৰ আধাৰ নাম্বাৰ ইয়াত দিব লাগিব ইয়াত কিন্তু ক্যান্ডিডেটৰ নহয় যাৰ বাৰ্থ সাৰ্টিফিকেট বনাই আছে তাৰ আধাৰ কাৰ্ড দিয়াৰ একো প্ৰয়োজন নাই ইয়াত সিম্পলি সব এপ্লিকেন্টজনৰ মানে আপোনাৰ ফাদাৰ্সৰ আধাৰ কাৰ্ড ইয়াত এন্টাৰ কৰিব লাগিব নিশ্চয় কথাবিলাক বুজি পাই আছে ঠিক আছে মই জাস্ট এক্সাম্পল হিচাপত বস্তুবিলাক বুজাই দিয়াৰ কাৰণে ভিডিওটো কৰি আছো নেক্সট চাওক পান নাম্বাৰ মেইল আইডি এইবিলাক নিদিলেও কথা নাই আধাৰ নাম্বাৰো মেন্ডেটৰি নাছিলে সিম্পলি স্ক্ৰল হৈ আপুনি তলত আহক এতিয়া চাওক ইয়াত দেখা পাইছে নিউ বৰ্ন ডিটেইলছ বুলি আপুনি চাওক এতিয়া আপোনাৰ নামটো ইয়াত দিব লাগিব নেম নৱজাতকৰ নাম যাৰ কাৰণে বাৰ্থ সাৰ্টিফিকেটখন বনাব গৈ আছে তাৰ নামটো ইয়াত দিব লাগিব ইয়াত নিউ বৰ্নৰ জাগাত চাওক নেমৰ জাগাত আপুনি আপোনাৰ নামটো ইয়াত দি দিব ঠিক আছে নেক্সট আপোনাৰ ডেট অফ বাৰ্থ আপুনি কোনটো তাৰিখত জন্ম হৈছিল ঠিক আছে এতিয়া আপোনাৰ যেতিয়া জন্ম হৈছিল ধৰক 2000 চনৰ ফেব্ৰুৱাৰী মাহৰ 3 তাৰিখত জন্ম হৈছিল ইয়াত দি দিলে নেক্সট জেন্ডাৰটো ইয়াত সিলেক্ট কৰি ল'ব আপোনাৰ জেন্ডাৰ মেল ফিমেল দি দিব নেক্সট চাওক ফাদাৰ্স নেম আকৌ এতিয়া এপ্লিকেন্ট কেতিয়াবা কি হয় ডাঙৰ ককায়েক হ'ব পাৰে তেনে ক্ষেত্ৰত ফাদাৰ্স নেমটো ইয়াত মেনশন কৰিব লাগিব চাওক ইয়াত ফাদাৰ্স নেম কেনেকৈ দি দিব ইয়াৰ পিছত চাওক ফাদাৰ্স নেমৰ পিছত ইয়াত মাদাৰ্স নেমটো দি দিব হল মাদাৰ্স নেম এনেকৈ দি দিব নেক্সট চাওক প্লেস অফ বাৰ্থ ঠিক আছে জন্ম ক'ত হৈছিল হস্পিটাল হলে হস্পিটাল হাউস হলে হাউস আপুনি য'ত দিব বিচাৰে দিব পাৰিব ঠিক আছে হাউস দি দিব যদি আপুনি ঘৰত জন্ম হৈছিল ঠিক আছে তেতিয়া একো অসুবিধা নাই হস্পিটালত জন্ম হোৱা বুলি দিলে হস্পিটালৰ নথিপত্ৰবিলাক দেখুৱাব লাগিব ঠিক আছে এটা চাওক নেক্সট আছে নেম অফ দা হস্পিটাল যদি আপুনি হস্পিটাল লিখে দেন ইয়াত হস্পিটালৰ নেম মেনশন কৰিব লাগিব মই যেহেতু হাউস লিখিছো ইয়াত মেনশন কৰাৰ একো প্ৰয়োজন নাই ঠিক আছে ইয়াত চাওক ৰিজন ফৰ বিং লেট ইয়াত সিম্পলি আপুনি লিখি দিব নেগলিজেন্সি বুলি ঠিক আছে নেগলিজেন্সি বুলি আপুনি কিয় ডিলে কৰিলে বাৰ্থ সাৰ্টিফিকেট বনোৱাৰ কাৰণে আপুনি ইয়াত নেগলিজেন্সি বুলি লিখি পেলে সাবমিট কৰি দিলে হৈ যাব নেক্সট চাওক ইয়াত আপুনি তলত স্ক্ৰল কৰিলে দেখা পাব নিউবৰ্নছ এড্ৰেছ এট দ্য টাইম অফ বাৰ্থ চাওক নৱজাতকৰ ঠিকনা জন্মস্থান চাওক জন্মৰ সময়ত নৱজাতকৰ ঠিকনা কোনটো ইয়াত চাওক ষ্টেট দিয়া আছে আসাম বুলি নেক্সট ইয়াৰ পৰা তলত আপুনি ডিস্ট্ৰিক্ট সিলেক্ট কৰিব আপোনাৰ যেটো ডিস্ট্ৰিক্ট হয় ডিস্ট্ৰিক্টটো সিলেক্ট কৰি ল'ব ইয়াৰ পৰা সিম্পলি চাওক মই মোৰ ডিস্ট্ৰিক্ট সিলেক্ট কৰিছো এনেই জাস্ট ভিডিওটোত মই দেখাই দিছো নেক্সট চাওক ইয়াৰ পৰা আপুনি সাব ডিভিজন সিলেক্ট কৰি ল'ব ঠিক আছে এনেকৈ আপুনি বস্তুবিলাক কৰিব লাগিব নেক্সট চাওক সিম্পলি এনেকৈ সাব ডিভিজনটো সিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি স্ক্ৰল ডাউন হৈ চাওক ইয়াত সাৰ্কল অফিস সিলেক্ট কৰিব লাগিব ইয়াৰ পিছত চাওক স্ক্ৰল হৈ সিম্পলি চাওক সাব ডিভিজনৰ পিছত চাওক সাৰ্কল অফিস সিলেক্ট কৰিব লাগিব ইয়াৰ পিছত আপুনি আপোনাৰ ভিলেজটো সিলেক্ট কৰিব লাগিব ঠিক আছে এনেকৈ গোটেইখিনি বস্তু সিলেক্ট কৰি লাষ্টত আপুনি আপোনাৰ পিন নম্বৰটো এন্টাৰ কৰিব লাগিব ঠিক আছে আপুনি এনেকৈ আপোনাৰ পিন নম্বৰটো এন্টাৰ কৰি দিব নেক্সট চাওক স্ক্ৰল ডাউন হৈ তলত আহিব এতিয়া চাওক ইয়াত কিন্তু অ্যাটাচমেন্ট সেকশন বুলি এটা সেকশন দেখা পাব সংলগ্ন নথি সিম্পলি চাওক ইয়াত আপুনি আপোনাৰ কিছু ডকুমেন্ট আপলোড কৰিব লাগিব কি কি ডকুমেন্ট আপলোড কৰিব লাগিব মই বুজাই দিছো ফাৰ্ষ্টতে আছে চাওক এপ্লিকেন্টৰ চাওক এপ্লিকেশন ফৰ্ম এখন লাগিব ঠিক আছে এপ্লিকেশন ফৰ্মখন কেনেকৈ পাব মোৰ ডেসক্ৰিপচনত লিংক পাই যাব তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব বা মোৰ ডেসক্ৰিপচনৰ একেবাৰে ওপৰত হোৱাটছআপ চেনেলৰ লিংক পাই যাব হোৱাটছআপ চেনেলটো ফলো কৰি ল'ব মই হোৱাটছআপ চেনেলৰ জৰিয়তে পিডিএফটো শেয়াৰ কৰি দিম আপুনি তাৰ পৰা লৈ ল'ব পাৰিব ঠিক আছে এতিয়া চাওক এপ্লিকেশন ফৰ্ম যদি মোৰ সময় থাকে লাষ্টত মই ডাউনলোড কৰি দেখাই দিম ইয়াতো ডাউনলোড কৰিব পাৰি ক'ত পায় এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি প্ৰিন্ট কৰি লৈ সেইখন ফিল আপ কৰি স্ক্যান কৰি পেলাই ইয়াত আপলোড কৰিব লাগিব ঠিক আছে ইয়াৰ সাইজটো হ'ব লাগিব ম্যাক্সিমাম 500 KB
হ'ব লাগিব মানে 500 KB তলত ৰাখিব লাগিব আৰু ফৰ্মেটটো হ'ব JPG JPEG PNG বা PDF ফাইলছ ঠিক আছে নেক্সট হওক ৰেজিষ্টাৰ হস্পিটেল গভৰ্নমেণ্ট প্ৰাইভেট চাৰ্টিফিকেট ৰিগাৰ্ডিং বাৰ্থ অৰ এজ প্ৰুফ এনি ঠিক আছে আপুনি ৰেজিষ্টাৰ গভৰ্নমেণ্ট বা যিকোনো প্ৰাইভেট হস্পিটেলৰ পৰা কি কৰিব লাগিব আপোনাৰ বাৰ্থৰ এজ প্ৰুফ হিচাপে এখন লিখা আনিব লাগিব এইটো আপুনি গাঁওবুঢ়াই দিলেও হৈ যায় গাঁওবুঢ়াৰ লগত যদি আপুনি কথা পাতিবলৈ আপোনাৰ আধাৰ কাৰ্ড দেখাই দিয়ে গাঁওবুঢ়াই তেনে ক্ষেত্ৰত দি দিয়ে সেইখন দিলেও হৈ যায় বা মেডিকেল চাৰ্টিফিকেট দিলে বেছি ভাল হয় ঠিক আছে ফাইল সাইজ আৰু ফাইল ফৰ্মেট একে নেক্সট স্কুল চাৰ্টিফিকেট বা এডমিট কাৰ্ড ফাইল সাইজ ফাইল ফৰ্মেট একে ইয়াত আপুনি স্কুল চাৰ্টিফিকেট বা এডমিট কাৰ্ড দিব লাগিব যদি কিবা কাৰণত আপুনি অশিক্ষিত হয় স্কুল চাৰ্টিফিকেট বা এডমিট কাৰ্ড নাই তেনে ক্ষেত্ৰত আপুনি গাঁওবুঢ়াৰ চাৰ্টিফিকেটত আপোনাৰ ডেট অফ বাৰ্থটো মেনশ্যন কৰি আনিব সেইটোৱে আপলোড কৰি দিব ঠিক আছে নেক্সট স্ক্ৰল ডাউন হৈ তলত আহিব ইয়াত আপোনাক বিচাৰিছে এফিডেভিট ঠিক আছে এফিডেভিট এখন লাগিব সেইটো মেজিষ্ট্ৰেটৰ পৰা আনিব দিছে মেজিষ্ট্ৰেটৰ পৰা এখন এফিডেভিট আনিব লাগিব ৰিলেটেড টু বাৰ্থ ৰেজিষ্ট্ৰেশ্যন ডিলেট ঠিক আছে নেক্সট হওক এনি আদাৰ ডকুমেণ্টত আপুনি আপোনাৰ স্থায়ী প্ৰমাণ পত্ৰবিলাক দিব পাৰে আপোনাৰ ফাদাৰ্ছৰ ভোটাৰ লিষ্ট পুৰণা যিমান পুৰণা ভোটাৰ লিষ্ট আছে ভোটাৰ লিষ্ট দিব পাৰে ইয়াৰ লগত আপুনি এপ্লিকেশ্যন ফৰ্মখন এক লগত PDF কৰাই পালে আপুনি ইয়াত সিম্পলি আপলোড কৰি দিব পাৰিব নেক্সট হওক নাম্বাৰ অফ পেজেছ টু বি প্ৰিণ্টেড ইয়াত দি দিব যিকেইটা প্ৰিণ্টেড হয় 5টা 10টা পেজেছ স্কেন কিমানটা স্কেন হৈছে দি দিব নেক্সট আপুনি কেপচাৰটো ফিল কৰি দিব ঠিক আছে এইটো যিটো কেপচাৰ দেখা পাইছে সেই কেপচাৰটো এজ ইট ইজ চাওক যিটো বক্স দিয়া আছে এই কেপচাৰটো আপুনি এইটো বক্সত ফিল আপ কৰি দিব ফিল আপ কৰি পালে সিম্পলি আপুনি তলত দেখা পাইছে প্ৰিভিউ বুলি এটা অপশ্যন এবাৰ প্ৰিভিউ কৰি ল'ব প্ৰিভিউ কৰাৰ পিছত আকৌ আপুনি তলত ছাবমিট দেখা পাব সিম্পলি ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰি দিয়াৰ পিছতে আপোনাক পে'মেণ্ট কৰিব দিব 30 টকা এটা ঠিক আছে পে'মেণ্টটো কৰি দিব আপোনাৰ ছাকচেছফুল হৈ যাব তাত এটা ৰেফাৰেঞ্চ নাম্বাৰ পাব একনলেজমেণ্ট ৰেফাৰেঞ্চ নাম্বাৰ সেই নাম্বাৰটো ৰাখি ল'ব আপুনি ষ্টেটাছ ট্ৰেক কৰি থাকিব পাৰিব এইখিনিয়ে হ'ল প্ৰচেছ অফ দ্য বাৰ্থ চাৰ্টিফিকেট এপ্লাই ঠিক আছে এতিয়া চাওক আপোনাক দেখাই দিম কেনেকৈ আপুনি ষ্টেটাছ চেক কৰিব ঠিক আছে এইখিনি হৈ গ'ল বাৰ্থ চাৰ্টিফিকেট এপ্লাই এনেকৈ আপুনি কৰিব লাগিব এতিয়া পাৰ্মিশ্যনটো হ'ল নে নাই আপুনি কেনেকৈ গম পাব সেই বস্তুটো মই এবাৰ দেখুৱাই দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ ঠিক আছে আপুনি সিম্পলি চাওক আকৌ এই হোম পেজটোত আহি যাব এনেকৈ আহি পালে সিম্পলি একেবাৰে ওপৰত আপুনি যিটো দেখা পাইছে ই ফ্ৰম মাই ট্ৰানজেকশ্যন এণ্ড গেট ষ্টেটাছ আপুনি সিম্পলি গেট ষ্টেটাছত এনেকৈ ক্লিক কৰি দিব গেট ষ্টেটাছত ক্লিক কৰি দিয়াৰ লগে লগে চেক ই ফৰ্ম ষ্টেটাছত এনেকৈ ক্লিক কৰি দিব যেতিয়া নেকি আপুনি চেক ই ফৰ্ম ষ্টেটাছত ক্লিক কৰিব আকৌ আপোনাক ইমেইল এড্ৰেছ আৰু স্ক্ৰীন নেম লৈ পেলাই লগ ইন কৰিব দিব ঠিক আছে সিম্পলি চাওক মই লগ ইন কৰি লৈছোঁ সিম্পলি চাওক লগ ইন কৰাৰ লগে লগে কিন্তু আপুনি এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব ইয়াত চাওক আপোনাক বিচাৰিছে এপ্লিকেশ্যন নাম্বাৰ আপুনি যিটো এপ্লিকেশ্যন নাম্বাৰ পালে সেই এপ্লিকেশ্যন নাম্বাৰটো ইয়াত এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ লগে লগে তলত যিটো আপুনি দেখা পাইছে ষ্টেটাছ বুলি এটা অপশ্যন আপুনি দেখা পাইছে আপুনি সিম্পলি ষ্টেটাছত এনেকৈ ক্লিক কৰি দিয়ক আৰু যেতিয়া ষ্টেটাছত ক্লিক কৰি দিব আপোনাৰ ষ্টেটাছটো দেখাই দিব এতিয়া কিমান ষ্টেজলৈকে আগবাঢ়িছে আপোনাৰ এপ্লিকেশ্যনখন ঠিক আছে এনেকৈ আপুনি সিম্পলি আপোনাৰ ষ্টেটাছটো দেখা পাব সিম্পলি চাওক এইখিনি আছিল আপোনাক দিবলগীয়া ইনফৰমেশ্যন এইটো ভিডিঅ'ৰ মাধ্যমত যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক দিবলৈ নাপাহৰিব লগতে চেনেলটোত যদি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো এতিয়া তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব যাতে মই আপলোড দিয়ে পৰৱৰ্তী সময়ত প্ৰত্যেকটো ভিডিঅ' নটিফিকেশ্যনৰ সৈতে আপোনাক লগ পাওঁ আৰু যদি ভিডিঅ'টো আপুনি আপোনাৰ বন্ধু বান্ধৱীৰ লগত এতিয়াও শ্বেয়াৰ কৰা নাই শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব ঠিক আছে বিভিন্ন সময়ত বহুতো লোকে বাৰ্থ চাৰ্টিফিকেট ডিলেড পাৰ্মিশ্যনৰ কাৰণে চেষ্টা কৰি থাকে কিন্তু বিফল হয় চ' এইটো ভিডিঅ' চালে নিশ্চয় তেওঁলোকৰ বহুত উপকাৰত আহিব চ' ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈকে ইমানে জয় অসম বাই বাই